পেলাই ছাৰক এটা স্মাৰকপত্ৰ আমি দিলোঁ। লগতে বিভিন্ন পেয়িং গেছত যে চিচিটিভি ফুটেজ তেনেকুৱা এটা ইনষ্টল কৰি পেলাই তেওঁ মানে প্ৰশাসনৰ পাৰৰ পৰা এটা ব্যৱস্থা লয় তেনেকুৱা ধৰণৰ ব্যৱস্থা ল'লে নিশ্চয় অনাগত দিনৰ তেনেকুৱা ধৰণৰ যে সমাজ বিৰোধী কাৰ্যকলাপ আমাৰ কোকৰাঝাৰ পেয়িং গেছটো বহুত আছে এতিয়া যেনেকুৱা গাইডলাইন হিচাপে পেয়িং গেছ হিচাপে কেনেকুৱা ধৰণৰ হ'ব লাগে এইবিলাক আছে না নাই? আছে আছে, চৰাই এক্টত আমাৰ ৰুল আছে আৰু চেফটি আৰু চেকিউৰিটিৰ কাৰণে এইটো আমি এনে ভাৰ্বেলি আমি গম পাইছোঁ, সঁচা হৈছেকৈ এইটো কিমান মানে ডিটেইল এতিয়ালৈকে আমি গম পোৱা নাই। সেইদিনাও আমি এইটো গম পাইছোঁ যে টেঙাপাৰা এৰিয়াত কেনেকুৱা ধৰণৰ মানে মাতৃ আৰু মানে সন্তান মানে তেনেকুৱা ধৰণৰ এটা বেয়াকৈ যে ফিজিকেলি শাৰীৰিক সম্পৰ্ক স্প্ৰে লগাই পেলাই তেনেকুৱা ধৰণৰ এটা কথাটো ওলাই আহিছে। কিন্তু সঁচা সঁচিকৈ এইটো কিমান মানে সত্য এইটো আমি এতিয়ালৈকে ডিটেইল আমি তেনেকুৱা ধৰণৰ ৰিপৰ্টটো পোৱা নাই। মেমৰেণ্ডাম দিছোঁ আৰু মেমৰেণ্ডাম আমি এইটোৱে মানে অনুৰোধ কৰিছোঁ যে আমাৰ প্ৰথম কথাটো হ'ল যে এতিয়া কোকৰাঝাৰ সদৰৰ বিভিন্ন কলেজ আছে, ইউনিভাৰ্চিটি আছে, আমাৰ চি আই টি আছে, তো ইয়াত ছাত্ৰ ছাত্ৰীসকলে পেয়িং গেছত থাকে। এতিয়া পেয়িং গেছৰ চেফটি বা চিকিউৰিটিৰ কাৰণে তেনেকুৱা ধৰণৰ মেজাৰ আছে না নাই সেইটো ভালকৈ সন্ধান কৰিবৰ কাৰণে বা ইনভেষ্টিগেশ্যন কৰিবৰ কাৰণে আমি কোকৰাঝাৰ জিলা প্ৰশাসনৰ এটা আমি অনুৰোধ কৰিলোঁ। লগতে যে এতিয়া মেলা ছিজন আহি আছে, এই মেলাৰ সময়ত মানে বিভিন্ন ধৰণৰ মেলাৰ নামৰ যে ইয়াত জুৱা, ভাং, ড্ৰাগছ বা সুৰা তেনেকুৱা ধৰণৰ যে কাৰ্যকলাপ চলে এইবোৰ যেন বন্ধ হ'ব লাগে। এইটো পেয়িং গেছটো বহুত আছে এতিয়া যেনেকুৱা গাইডলাইন হিচাপে পেয়িং গেছ হিচাপে কেনেকুৱা ধৰণৰ হ'ব লাগে এইবিলাক আছে না নাই? আছে আছে, চৰাই এক্টত আমাৰ ৰুল আছে আৰু চেফটি আৰু চেকিউৰিটিৰ কাৰণে ভাৰ্বেলি আমি গম পাইছোঁ, সঁচা হৈছেকৈ এইটো কিমান মানে ডিটেইল এতিয়ালৈকে আমি গম পোৱা নাই। সেইদিনাও আমি এইটো গম পাইছোঁ যে টেঙাপাৰা এৰিয়াত কেনেকুৱা ধৰণৰ মানে মাতৃ আৰু মানে সন্তান মানে তেনেকুৱা ধৰণৰ এটা বেয়াকৈ যে ফিজিকেলি শাৰীৰিক সম্পৰ্ক স্প্ৰে লগাই পেলাই তেনেকুৱা ধৰণৰ এটা কথাটো ওলাই আহিছে। কিন্তু সঁচা সঁচিকৈ এইটো কিমান মানে সত্য এইটো আমি এতিয়ালৈকে ডিটেইল আমি তেনেকুৱা ধৰণৰ ৰিপৰ্টটো পোৱা নাই।